মোৰ নাম গোপাল নাগ। 2014 চনত এক পথ দুৰ্ঘটনাত মই দুয়োখন ভৰি হেৰুৱাব লগা হৈছিল। কিছুদিনৰ কাৰণে মই হতাশ হৈছিলোঁ যদিও ধৰক মাৰ জোৰেৰে আজি ধৰক মই 2018 চনৰ পৰা কৃষি কৰ্মত জড়িত হৈছোঁ আৰু কৰি গৈছোঁ, কৰি কৰি আজি ধৰক আপোনালোকৰ সন্মুখত এই পৰ্যায়ত আহি পাইছোঁ যে মই নিজে চলিব বা মোৰ পৰিয়ালক চলাবৰ কাৰণে মই অন্য কাৰোবাক সহায় ল'ব লগা হোৱা নাই। বহুতে জীৱনত হাৰ মানে, আপুনি হাৰ মৰা নাই, সাহস আৰু অনুপ্ৰেৰণাৰ উৎস বেলেগৰ বাবে হয়। চাওক, অকল আমি লাভৰ পথ দেখি থাকিলে নহ'ব, কাৰণ কেতিয়াবা আমি লছৰো সন্মুখীন হ'ব লগা হয়, কিন্তু তেনেকুৱা বহুতো দেখিছোঁ যে লছ হোৱাৰ পাছত হতাশ হৈ কিছুমান ভুল পথত তেওঁলোকে বিচলিত হৈ যায়। কিন্তু তেওঁলোকক মই এইটোৱে ক'ব বিচাৰিছোঁ, যদি তেওঁলোকে ভাবে যে মোৰ এই মানে লছ হোৱাত মই শেষ হৈ গৈছে, এইটো ভুল কথা। তেওঁলোকে বিচাৰিলে তাৰ পৰা আকৌ নতুনকৈ আৰম্ভ কৰিব পাৰে। মোৰ নাম গোপাল নাগ। 2014 চনত এক পথ দুৰ্ঘটনাত মই দুয়োখন ভৰি হেৰুৱাব লগা হৈছিল। কিছুদিনৰ কাৰণে মই হতাশ হৈছিলোঁ যদিও ধৰক মাৰ জোৰেৰে আজি ধৰক মই 2018 চনৰ পৰা কৃষি কৰ্মত জড়িত হৈছোঁ আৰু কৰি গৈছোঁ, কৰি কৰি আজি ধৰক আপোনালোকৰ সন্মুখত এই পৰ্যায়ত আহি পাইছোঁ যে মই নিজে চলিব বা মোৰ পৰিয়ালক চলাবৰ কাৰণে মই অন্য কাৰোবাক সহায় ল'ব লগা হোৱা নাই। বহুতে জীৱনত হাৰ মানে, আপুনি হাৰ মৰা নাই, সাহস আৰু অনুপ্ৰেৰণাৰ উৎস বেলেগৰ বাবে কি ক'ব?